নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো। হত্যা, ধৰ্ষণ, গণপ্ৰহাৰ, ঘৰুৱা হিংসাত এক প্ৰকাৰ ৰক্তাক্ত হৈছে ৰাজ্য। সামাজিক অস্থিৰতা, দুৰ্নীতি তথা ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতিয়ে কোঙা কৰি তোলা অসমত এতিয়া প্ৰতিনিয়ত হত্যা, অপহৰণ, ধৰ্ষণৰ দৰে ঘটনা সংঘটিত হ'বলৈ ধৰিছে। আৰু তেনে এক ধৰ্ষণ কাণ্ড শেহতীয়াকৈ আহিছে পোহৰলৈ। ঘটনাৰ স্থান হৈছে ধেমাজি, ধেমাজিৰ চিমেণ্টমুখ। আজিৰ পৰা তিনি মাহ পূৰ্বে এগৰাকী 12 বছৰীয়া নাবালিকাক ধৰ্ষণ কৰে এটা 35 বছৰীয়া নৰপিশাচ লম্পটে। আৰু একাংশ সচেতন লোকৰ তৎপৰতাত এতিয়া এই ঘটনা সন্মুখলৈ আহিছে, যি আজব ঘটনা শুনিলে আপোনাৰ চকু কপালত উঠিব। তথাকথিত আমাৰ সভ্য সমাজৰ নিৰ্লজ্জ কাণ্ডক লৈ এই মুহূৰ্তত ধেমাজি চিমেণ্টমুখত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সমগ্ৰ ধেমাজিতেই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এই মুহূৰ্তত মই আপোনালোকৰ সন্মুখলৈ আহিছোঁ এই ঘটনাৰ সবিশেষ আপোনালোকক ক'ব বিচাৰিম। ঘটনা আজিৰ পৰা 3 মাহ পূৰ্বে সংঘটিত হৈছিল। পুনৰ জনাওঁ, এগৰাকী 12 বছৰীয়া নাবালিকাক ধৰ্ষণ কৰে, বলাৎকাৰ কৰে এটা 35 বছৰীয়া লম্পটে। সেই লম্পটো হৈছে ৰিংকু আহমেদ। ধৰ্ষণ কাণ্ডৰ সমগ্ৰ দৃশ্য মোবাইলত বন্দী কৰি হোৱাটছএপতো বিয়পাই দিয়ে সেই ভিজুৱেলছ, সেই দৃশ্য। আৰু শেহতীয়াকৈ বিগত দেওবাৰৰ দিনটোত চিমেণ্টমুখৰে শিৱ মন্দিৰত গাঁওখনৰে একাংশ লোকে ৰাইজমেল অনুষ্ঠিত কৰিলে। আৰু সেই ৰাইজমেলত অনা হ'ল অভিযুক্ত ৰিংকু আহমেদক। ৰিংকু আহমেদক শাস্তিৰ দাবী উত্থাপন কৰি আহিছে বিভিন্নজনে। ভুক্তভোগী পৰিয়ালটোৱে, ভুক্তভোগী কিশোৰীগৰাকীয়েও ন্যায়ৰ দাবীত বন্দী হৈ আছে। আৰু তেনে সময়তে ৰাইজমেল অনুষ্ঠিত কৰা হ'ল। সেই ৰাইজমেলত অংশগ্ৰহণ কৰিলে সমাজৰ একাংশ ভব্যগব্য ব্যক্তি। তাত আছিল মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক পৰ্যন্ত। ৰাইজমেলত সিদ্ধান্ত লোৱা হ'ল যে দোষীয়ে ক্ষতিপূৰণ দিব লাগিব ভুক্তভোগী কিশোৰীগৰাকীক। সেই মৰ্মে 3 লাখ টকা ক্ষতিপূৰণ সিদ্ধান্ত মৰ্মে ৰিংকু আহমেদক 3 লাখ টকা আদায় দিবলৈ কোৱা হ'ল। আৰু সেই ৰাইজমেলতে অভিযুক্ত ৰিংকু আহমেদে 50,000 টকা আগধন হিচাপে আগবঢ়ালে। ধৰ্ষিতা নাবালিকাগৰাকীৰ পৰিয়াল যাতে সামাজিকভাৱে লজ্জানত হ'বলগীয়া নহয়, সেইবাবে এই সমগ্ৰ ঘটনাক গাপ দিয়াৰ চেষ্টা চলোৱা হ'ল সেই ৰাইজমেল পাতি। একাংশ মুখিয়ালে অংশগ্ৰহণ কৰা সেই ৰাইজমেলত 3 লাখ টকা ক্ষতিপূৰণৰ সিদ্ধান্ত ল'লে। ঠিকেই, 50,000 টকা আগধনো দিলে অভিযুক্ত ৰিংকুৱে। কিন্তু ৰিংকুক যেন সেই ৰাইজমেলৰ জৰিয়তে ৰক্ষণাবেক্ষণ দিয়াৰহে চেষ্টা চলালে সেই তথাকথিত সভ্য সমাজখনে ৰাইজমেলত। যি 50,000 টকা আগধন দিয়া হ'ল, এই 50,000 টকা সেই মুখিয়ালসকলে গাঁৱৰে সেই সমাজখনে ভগাই ল'লে, একাংশ মুখিয়ালৰ মাজত ভাগ বটোৱাৰা কৰি ল'লে। সেই ক্ষতিপূৰণ ধৰ্ষিতা নাবালিকাক দিব দূৰৰ কথা, বৰং সমাজত ৰাইজমেলত অংশগ্ৰহণ কৰা সমাজৰ সেইসকল মুধা ফুটা লোকেহে নিজৰ মাজত ভগাই ল'লে। আৰু তাৰ লগতে অহা ফেব্ৰুৱাৰী মাহৰ ভিতৰত বাকী থকা 2.5 লাখ টকা দিবলৈও কোৱা হ'ল অভিযুক্ত ৰিংকু আহমেদক। অৰ্থাৎ এক প্ৰকাৰে, পাকে প্ৰকাৰে ৰিংকু আহমেদক ৰক্ষণাবেক্ষণৰহে যেন চেষ্টা চলালে এইসকল মুধা ফুটা ব্যক্তিয়ে, য'ত আমি পুনৰ জনাইছোঁ মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক পৰ্যন্ত অংশগ্ৰহণ কৰিছিল সেই ৰাইজমেলখনত। আৰক্ষীক বিষয়টো অৱগত নকৰাকৈ নিজৰ মাজতে সমগ্ৰ ঘটনাক গাপ দি ৰাখিবলৈ, অভিযুক্তক ৰক্ষণাবেক্ষণ দিবলৈ এনেদৰে কূট কৌশল ৰচনা কৰি ৰাইজমেল পাতিলে চিমেণ্টমুখৰ সেই তথাকথিত সভ্য সমাজখনে, যি ঘটনাক কেন্দ্ৰ কৰি এই মুহূৰ্তত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইতিমধ্যে ধেমাজি আৰক্ষীয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। একাংশ সচেতন লোক তথা একাংশ সংবাদকৰ্মীৰ তৎপৰতাত এই ঘটনা পোহৰলৈ আহিছে, আৰক্ষীক অৱগত কৰোৱা হৈছে। আৰক্ষীয়ে ইতিমধ্যে তদন্তৰ কাম হাতত লৈছে। ধেমাজি জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নেতৃত্বত ইতিমধ্যে তদন্ত প্ৰক্ৰিয়া আৰম্ভ হৈছে। আৰু আমাৰ হাতলৈ অহা খবৰ অনুসৰি অভিযুক্ত ৰিংকু আহমেদকো ইতিমধ্যে আটক কৰা হৈছে। এতিয়া কথা হ'ল, ৰাইজমেল পতা সেইসকল মুধা ফুটা তথাকথিত মুখিয়ালক কেতিয়া আৰক্ষীয়ে কৰায়ত্ত কৰিব, কিহৰ ভিত্তিত সেই ৰাইজমেল পাতি আৰক্ষীক অৱগত নকৰাকৈ নিজৰ মাজতে সমগ্ৰ ঘটনাক গাপ দিয়াৰ চেষ্টা চলালে, অভিযুক্তক ৰক্ষণাবেক্ষণ দিবলৈ চেষ্টা কৰিলে, ভুক্তভোগী নাবালিকাগৰাকী ন্যায়ৰ বাবে অপেক্ষা কৰি থাকিবলগীয়া হ'ল, 3 মাহ উকলি যোৱাৰ পিছতো কাৰ প্ৰৰোচনাত, কাৰ ষড়যন্ত্ৰত এই সমগ্ৰ ঘটনা গাপ দি এটা ধৰ্ষণকাৰীক ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা কৰা হ'ল,
যাক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এতিয়া আৰক্ষী তদন্তৰ ওপৰত দৃষ্টি আছে ধেমাজি বাকীৰ যাতে অতি শীঘ্ৰে অভিযুক্তই শাস্তি লাভ কৰে আৰু সেই অভিযুক্ত ৰক্ষণাবেক্ষণ দিয়া সেইসকল মুধাফুটা ব্যক্তিও আৰক্ষীৰ হাতলৈ আহক আৰক্ষীয়ে কৰায়ত্ব কৰক আৰক্ষীয়ে জবাবদিহি কৰক আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰক সেইসকলৰ বিৰুদ্ধে তাৰ বাবে অপেক্ষা কৰিছে এতিয়া সকলোৱে